তারপরে সম্বর্ধনা পত্র এটা গঠন করা হয়েছে, আমি সম্বর্ধনা পত্র পাঠ করে দিয়েছি। মোৰ বতাটো গ্ৰহণ কৰি ভালেই লাগিছে, বেয়া লগা নাই, এইকাৰণে ভাল লাগিছে। অসমত যিসকল ধৰ্মগুৰু আছে, সেই ধৰ্মগুৰুসকলৰ ধৰ্মগুৰু তেওঁলোকে বিশেষত্ব আছে, মই বহুতে কৈছোঁ। কিন্তু কথা ভাগত কথাকেইটা প্ৰথম কথাকেইটা প্ৰথম ভাগত সৃষ্টিত মানুহ দামোদৰদেৱ ভট্টদেৱৰ হতুৱা সেইফালৰ পৰা তেওঁ স্মৰণ। বাকী তেওঁলোকৰ শংকৰদেৱৰ মতাদৰ্শ ক'ৰবাত মিলে ক'ৰবাত নিমিলে সেইটো বেলেগ কথা আৰু, কিন্তু তেওঁ এজন ধৰ্মগুৰু, এইটো স্বীকৃত কথা। দেখা কথা আছে, দয়ালু পুৰুষ শ্ৰেষ্ঠ সৰ্বজন্ত উপকাৰক তৈশ্য গুণ কীৰ্তনাত কল্যাণক এইব উপবিদ্ধতি। অৰ্থাৎ যি সমাজৰ দয়ালু পুৰুষ, যি সকলোৰে হিত চিন্তাকাৰী, তেওঁলোকক সমাজৰ শ্ৰেষ্ঠ পুৰুষ বুলি কোৱা হৈছে। আৰু আমি এনে শ্ৰেষ্ঠ পুৰুষৰ লক্ষণৰ কথা ক'লেই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কথা ক'ব লাগিব, যিগৰাকী আমাৰ মহাপুৰুষ গুৰুগৰাকীয়ে আমাৰ গোটেই অসমীয়া সংস্কৃতি, অসমীয়া সত্তা, অসমীয়া জাতীয় জীৱনৰ পৰিচয় দিলে। আৰু তেওঁৰ এই আদৰ্শক সুন্দৰকৈ সন্ধালনীকৈ লৈ যোৱাৰ ক্ষেত্ৰত শ্ৰী শ্ৰী দামোদৰদেৱৰ অনবদ্য অৱদানৰ কথা ক'বই লাগিব। আৰু এটা কথা আমি সদায় উল্লেখ কৰি আহিছোঁ, আমাৰ ইঞ্জিনিয়াৰ থাকে, মিস্ত্ৰী থাকে এটা গৃহ নিৰ্মাণৰ ক্ষেত্ৰত, কিন্তু আৰ্কিটেক্ট ইঞ্জিনিয়াৰজনৰ এটা সুকীয়া বৈশিষ্ট্য থাকে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই আমাক যি সত্ৰীয়া সংস্কৃতিৰ আদৰ্শ দিলে, নামঘৰ সংস্কৃতিৰ আদৰ্শ দিলে, এই গোটেই সত্ৰ সংস্কৃতিৰ যিটো আৰ্হি, সেইটো কিন্তু অৱদান দিয়াৰ ক্ষেত্ৰত শ্ৰী শ্ৰী দামোদৰদেৱৰ নাম হ'বই লাগিব। আৰু তেৰাই তেখেতৰ প্ৰিয় শিষ্য ভট্টদেৱৰ যোগেদি ইয়াৰ যিটো ডিজাইন সেইটো কৰিছিলে, অৰ্থাৎ সত্ৰ মানে নামঘৰ, সত্ৰ মানে হাতী, সত্ৰ মানে ভঁৰাল, সত্ৰ মানে কৰাপাতগৃহ, সত্ৰ মানে নাটঘৰ, সত্ৰ মানে ভোগঘৰ, এই বিভিন্ন এই আচলতে আৰ্হিৰেহে এখন সত্ৰৰ পৰিচয় দিব পাৰে। এই সত্ৰৰ পৰিচয়টো দামোদৰদেৱৰ যোগেদি সুন্দৰকৈ সমাজত প্ৰচলিত হৈছে। আৰু সেয়ে আমাৰ ভট্টদেৱে সেই কথাষাৰ এইদৰে কৈছে, যত্ৰ আচৰণ পিছত ধৰ্মান কেৱলা ভগৱত প্ৰিয়াহা নমথা ভগৱত ভক্তি প্ৰত্যহং যত্ৰ বৰ্ততে তৎসত্ৰম উত্তমং ক্ষেত্ৰম বৈষ্ণৱা স্বৰূপম তত্ৰস্থা বৈষ্ণৱা স্বৰূপে হৰিনাম পৰায়ণ। অৰ্থাৎ য'ত ভগৱন্তৰ প্ৰিয়সকলে সৎধৰ্ম আচৰণ কৰে আৰু ভগৱন্তৰ নাম কীৰ্তন কৰে আৰু এটা সাংস্কৃতিক পৰিৱেশেৰে জীৱন যাপন কৰে, সেই অনুষ্ঠানটোৱেই সত্ৰ। যিটো বোলে সুৰসকল, সুৰ মানে দেৱতা, দেৱতাসকলো বোলে বন্ধনীয় আছিলে আৰু তাত থকা সকলোৱে বোলে হৰিনাম পৰায়ণ হৈ থাকে আৰু সেইকাৰণে তেওঁলোকক বৈষ্ণৱ সংজ্ঞাৰে বিৰোপিত কৰা হয়। গতিকে এই সুন্দৰ পৰিৱেশৰ আৰ্হি সৃষ্টি কৰোতা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, শ্ৰী শ্ৰী দামোদৰদেৱ, শ্ৰী শ্ৰী মাধৱদেৱ, হৰিদেৱ আদি সন্তসকল, ইয়াৰ ভিতৰত শ্ৰী শ্ৰী দামোদৰদেৱে ইয়াৰ স্পষ্ট ধাৰণা দিয়াৰ ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰিছিলে। আৰু সেইকাৰণে আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ নামত যেনেকৈ তেখেতৰ নামত শংকৰদেৱ গৱেষণা বঁটা দি আহিছোঁ, তেনেকৈ দামোদৰদেৱৰ স্মৃতিত দামোদৰদেৱ বঁটা আমি দি আহিছোঁ। এইবাৰ আমি ত্ৰয়োদশ বৰ্ষৰ বাবে আমাৰ চাৰিঙৰ দুৱাৰাম খনিকৰদেৱক আমি বঁটাটো প্ৰদান কৰিছোঁ। আৰু যিগৰাকী ইতিমধ্যে আমি সমাজৰ সকলোৰে হিত চিন্তা কৰা এগৰাকী পৃথুৰ স্বৰূপ বুলি গণ্য কৰিছোঁ, কাৰণ পৃথুৱে সমস্তখিনি লাভ কৰিলে, ভগৱন্তক সমস্তখিনি সমৰ্পণ কৰি আজৰি হ'ল। কিন্তু তাৰপিছতো ভগৱানে পৃথুক কৈছে যে তুমি কোনো কাৰণতে কৰ্ম ত্যাগ কৰিব নোৱাৰা, তুমি আজি ৰজা, তুমি ৰাজ্য পালন কৰিবই লাগিব, প্ৰজাক সুস্থিৰভাৱে পালন কৰিলেহে আমাৰ ৰাজ্যখন সাধিত হৈ থাকিব। ঠিক সেইদৰে ভগৱানৰ বাক্য পালন কৰি পৃথুৱে সমস্তখিনি ত্যাগ কৰাৰ পিছতো আকৌ প্ৰজা পালন কৰিছে। ঠিক সেইদৰে আমাৰ তুৱাৰাম খনিকৰদেৱে তেওঁ ঘৰ সংসাৰ সকলো কৰিলে, নিজৰ পুত্ৰ, নিজৰ কন্যা, নিজৰ নাতিপুতিক যথাস্থানত তেখেতে প্ৰতিষ্ঠা কৰিলে, তেখেতসকলে প্ৰতিভাৰে প্ৰতিভামণ্ডিত হ'ল। কিন্তু তাৰপিছত তেখেত ধ্যান পঢ়ি থকা নাই, কেৱল ৰাইজৰ মাজত নিজৰ জীৱনটো উৎসৰ্গী, কেৱল ৰাইজৰ হিতৰ কাৰণে সদায় কথা কৈ আহিছে। যিদিনাখন তেওঁ সভালৈ নাযায় সেইদিনাখন ঘৰত বহি মানুহ মাতি আনি আনি সেই মানুহৰ লগত কথা পাতে। এনে এজন সমাজ হিতৈষী পুৰুষক আমি আজি সেইকাৰণে নিৰ্বাচন কৰিলোঁ,
যে দণ্ডদেৱ ভট্টাচাৰ্যৰ কাৰণে, কাৰণ দণ্ডদেৱৰ যিটো মহান আদৰ্শ আছিল, সত্যদেৱৰ আদৰ্শ আছিল, গতিকে সেই আদৰ্শটো তেখেতে পালন কৰিছে আৰু সেইকাৰণে আমি আজি তেখেতক এই দণ্ডদেৱ বঁটা প্ৰদান কৰিছোঁ।